হাই ফ্ৰেন্স আপোনালোকে চাই আছো অল এন এছ টুৱেণ্টি ফ'ৰ এটেবিধ আপোনালোকে এটা কুৱেশ্যন আলোচনা কৰিবলৈ আহিছোঁ কোচনটো ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' এইটো ভুল আপোনালোকে নকৰিব যিসকলে কমেণ্ট কৰি আছিলে ত' কুৱেশ্যনটো হৈছে যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেওঁলোকে গ্ৰেড ফ'ৰৰ প'ষ্টটো যিটো আছে আছাম ডাইৰেক্ট ডিগ্ৰুটমেণ্টৰ তাতে তেওঁলোকে এপ্লাই কৰিব পাৰিব নেকি বা কিছুমানে হয়তো কৰিছে ঠিক আছে চ' মই তেওঁলোকক কৈছোঁ যিসকলে কৰিছে এইটো ভুল নকৰিব ঠিক আছে যিসকলে এতিয়ালৈকে কৰা নাই বা তেওঁলোকে কৰিম বুলি ভাবি আছে চ' তেওঁলোকে যাতে এইটো ভুল নকৰে যিটো নটিফিকেশ্যন দিয়া আছিলে তাতেও উল্লেখ কৰা আছিলে যে যদি আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেনে ক্ষেত্ৰত আপোনালোকে গ্ৰেড ফ'ৰৰ যিটো প'ষ্ট আছে তাতে আপুনি আবেদন কৰিব নোৱাৰিব এইটো ভালকৈ লিখা আছে যদি আপোনালোকে কিউ আপোনালোকে এপ্লাই কৰিবলৈ যায় গ্ৰেড ফ'ৰৰ তাতে কিন্তু এটা কুৱেশ্যন যিটো কিউ এনে কুৱেশ্যন যিটো আছে তাতে আপোনালোকে যদি চাই যে যদি আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট আপুনি গ্ৰেড ফ'ৰৰ প'ষ্টত আবেদন কৰিব পাৰিব নেকি তাতেও কিন্তু লিখা আছে ন' বুলি দিয়া আছে ঠিক আছে চ' তথাপিও আপোনালোকে সেইবোৰ বস্তু নাচায় বা ন'টিফিকেশ্যন ভালদৰে নাচায় বা যিটো মই প্ৰথমে যিটো ভিডিঅ' দিছিলোঁ তাতে কিন্তু কোৱা হৈছিলে যিহেতু যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে তেওঁলোকে গ্ৰেড ফ'ৰত আবেদন কৰিব নোৱাৰিব কিন্তু কিছুমানে কৰি আছে চ' আপোনালোকে এইটো কৰিব নোৱাৰি মানে নোৱাৰিব বাট যদি আপুনি কৰে আপোনালোকে কিন্তু ইন ফিউচাৰ টাইম আপোনালোকে কিন্তু প্ৰব্লেম পৰিবলগীয়া হ'ব পাৰে অ'কে চ' আৰু এটা কুৱেশ্যনছ কথা কৈ আছিলে যিসকলে যে তেওঁলোকৰ নাম ভুল আছে ঠিক আছে তেওঁ মাকৰ নাম ঠাইত তেওঁ দেউতাকৰ নাম উঠিছে বা এনেকুৱা ধৰণৰ ভুল কৈ আছে যে মই শুদ্ধকে দিছিলোঁ তথাপিও মোৰ ভুল দেখাই আছে চ' সেইটো হ'ব নোৱাৰে কেতিয়াও নহয় এইটো ঠিক আছে চ' সেইটো এটা কথা চ' যিহেতু কাৰেকশ্যনছ ডেট তেওঁলোকে এটা আচলতে মই যেতিয়া ফোন কৰিছিলোঁ হেল্পলাইন নাম্বাৰ যিটো দিয়া হৈছিলে আছাম বেংক ডিপাৰ্টমেণ্টত তাতে মই ফোন কৰিছিলোঁ তাতে যিহেতু কৈ দিছিলে ত্ৰিছ তাৰিখৰ পিছত তেওঁলোকে এটা এডিট অপশ্যন দিব বুলি যদি বাইচেঞ্চ নিদিয়ে ত' সেইকাৰণে আপোনালোকে পৰাপক্ষত যাতে ভুল নহয় আপোনালোকে ভালদৰে চাই ল'ব ত' এইটোৱে আছিলে ইনফৰ্মেশ্যন দিবলগীয়া মই ভাবোঁ ভিডিঅ'টো ভাল লাগিল যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰা লাগিব এনেকুৱা জানিব